হয়ছক নলবাৰী জিলাৰ বৰিতাপা থুথিকাটা মিলন বজাৰৰ যে পাইকাৰী মাছৰ বজাৰ হেই মাছৰ বজাৰত প্ৰতি নিখাৰে পৰা এই ধৰণে ব্যাপক ভিৰ পৰিলক্ষিত হৈছে প্ৰথমে মই দৃশ্যটো দেখুৱাই লম প্ৰতি নিখাৰে পৰা এই ধৰণে হহ ৰাইজ ইয়াত যে পাইকাৰী মাছৰ বজাৰ হেই মাছৰ বজাৰত মাছ ক্ৰয় কৰিবলৈ ওলাই অহা পৰিলক্ষিত হৈছে আৰু ইয়াত ভিন্ন প্ৰজাতিৰ হহ মাছ ইয়াত প্ৰয়োভৰ ঘটিছে আৰু ইয়াৰ স্থানীয় বা ইয়াৰ দাঁতি কাষৰীয়া যিসমূহ বিল সেই বিলসমূহৰ পৰা ইয়ালৈ মাছ অনা হৈছে এই মুহূৰ্তত আমি দৃশ্য দেখুৱাইছোঁ এন ডি 24 দৰ্শকসকলক পোনপটীয়াকৈ নলবাৰীৰ পৰা আৰু উৰুকাৰ নিশা লগে ভাগে এসাঁজ খোৱাৰ বাবে উৰুকাৰ যি মাছৰ বজাৰ সেই মাছৰ বজাৰৰ আমি পৰিৱেশ দেখুৱাইছোঁ নলবাৰীৰ পৰা অকণমান কথা পাতিম দাদা কি কি মাছ আপোনাৰ ইয়াত উপলব্ধ আছে আৰি আৰি বৰালি চিতল ব্ৰিকেট ব্ৰিকেট প্লাছ কমন কাঠ আছে তাৰপিছত এই কি বুলি কৈ আপুনি মুঠ কিমান মাছ আনিছিল টোটেল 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 কাঠত কৈছে নেকি আপুনি টোটেল কথাত কমটো 500 কুইণ্টল বিক্ৰী হ'ব আজি আপুনি কিমান আনিছিল মোৰ মোৰ কমটো হেৰি হ'ব 40 কুইণ্টল মান হ'ব মোৰ আপুনি 40 কুইণ্টল নিজে মাছ ইয়ালে আনিছে কি কি মাছ আনিছিল কৈছে আমাৰ এই বিকেট ভকুৱা আৰি বৰালি চিতল তাৰ আৰু নানান কিবা কিবি মাছ আছে কিছু যোৱা নিশাৰে পৰা আপোনালোকে যথেষ্টখিনি ইয়াত মাছ বিক্ৰী কৰিছে আজি উৰুকাৰ পুৱতি নিশাও এই ধৰণে হাজাৰ হাজাৰ লোক ইয়াত ভিৰ কৰিছে প্ৰতি বছৰে আপোনালোকে প্ৰতি বছৰে হাজাৰ হাজাৰ মানুহে বহুত দূৰ দূৰৰ পৰা আহে মানে গুৱাহাটীৰ পৰা আহে শুৱালকুছিৰ যদি অকণমান কৈ দিয়ে বিকেট কিমান বিকেট বৰ্তমান 420 টকা বেচি আছোঁ 420 টকা প্ৰতি কিলো এটা বিকেটত কিমানকৈ ওজন আছে এইটোতো 3.5-4.5 লাগি আছে চিতল চিতল আছে 8 কিলো 9 কিলো চিতল কিমানকৈ বিক্ৰী কৰিছে চিতল প্ৰথম গেল 920 তাৰপিছত 850 তাৰপিছত 840 তাৰপিছত 650 এই আপডাউন হৈ থাকে আৰু পৰিৱেশটো দেখুৱাই লৈছোঁ সকলো প্ৰজাতিৰ মাছ থলুৱা মাছৰ পৰা আৰম্ভ কৰি বিকেট হওক চিতল হওক বৰালি হওক ৰৌ হওক ভকুৱা হওক প্ৰতিবিধ মাছেই ইয়াত উপলব্ধ হৈছে বৰিতাপা থুথিকাটা যি মিলন বজাৰ সেই মিলন বজাৰত আৰু নলবাৰী জিলাখনৰ উৰুকাৰ নিশা আচলতে সকলোৱে লগে ভাগে এসাঁজ খোৱাৰ বাবে উৰুকাৰ বজাৰ বুলি ক'লে এই মিলন যি বজাৰ বৰিতাপা থুথিকাটা মিলন বজাৰত হাজাৰ হাজাৰ লোক ইয়ালৈ আহে আৰু তেওঁলোকে অতি কম দামত ইয়াৰ পৰা মাছ ক্ৰয় কৰি লৈ যায় আৰু বহু আচলতে বিক্ৰেতাই তেওঁলোকৰ যিসমূহ মাছ সেই মাছসমূহ ইয়াত কম দামত বা পাইকাৰী মূল্যত কিনি তেওঁলোকে খুচুৰা বজাৰত দুপৰীয়াৰ ভাগত বা সন্ধিয়াৰ ভাগত তেওঁলোকে বিক্ৰী কৰে আৰু পুৱতি নিশাৰে পৰা এইধৰণে হাজাৰ হাজাৰ লোকে মাছ ক্ৰয় কৰিবলৈ ওলাই আহিছে আমি এন ডি 24ৰ দৰ্শকসকলক দৃশ্য দেখুৱাইছোঁ বৰি তাপা থুথিকাটা যি মিলন বজাৰ সেই মিলন বজাৰৰ পৰা দাদা বিক্ৰী কেনেকুৱা হৈছে বিক্ৰী ভালে হৈছে আপোনাৰ কি কি মাছ আছে বঢ়িয়া মোৰ বিকেট আছে ৰৌ আছে ভোকা আছে মিৰিকা আছে হলচেনাৰ আছে কিমানকৈ বিকেট কিমানকৈ বিকেট 350ৰ পৰা 400 টকা গৈছে আৰু ৰৌ কিমানকৈ ৰৌ 350 টকা গৈছে 350 টকা দুটা একেলগে ব্যৱহাৰ কৰিছে একেলগে ব্যৱহাৰ হৈছে ভাল হৈছে বঢ়িয়া হৈছে ধন্যবাদ জনাইছোঁ মই পৰিৱেশটো দেখুৱাম হাজাৰ হাজাৰ লোকেৰে ইয়াত ভৰি পৰা পৰিলক্ষিত হৈছে বৰিতাপা যি থুথিকাটা মিলন বজাৰ সেই মিলন বজাৰৰ যি মাছৰ বজাৰ এই পাইকাৰী মাছৰ বজাৰত হাজাৰ হাজাৰ আচলতে ইয়াত লোক বা গ্ৰাহকসকল ওলাই আহিছে উৰুকাৰ নিশা লগে ভাগে এসাঁজ খাবলৈ আৰু পুৱতি নিশাৰে পৰা আচলতে এইধৰণে কালি সন্ধিয়াৰে পৰা ইয়াত বজাৰ বহিছিল আৰু পুৱতি নিশা এইধৰণে হাজাৰ হাজাৰ লোকে মাছ ক্ৰয় কৰিবলৈ ওলাই আহিছে বৰালি আছে চিতল আছে বিভিন্ন প্ৰকাৰৰ বিভিন্ন প্ৰজাতিৰ ইয়াত মাছেৰে ভৰি পৰা পৰিলক্ষিত হৈছে উৰুকাৰ বজাৰ অকণমান আপোনাৰ লগত কথা পাতিম এই মাছটোত কিমান আছে 8 কিলো মান আছে 8 কিলো কি মাছ হয় বৰালি অকণমান দাঙি দিলে ভাল হ'ব আমাৰ দৰ্শকসকলৰ বাবে অকণমান দাঙি দিয়ক অকণমান দাঙি দিলে ভাল হ'ব দৰ্শকসকলক যে এই যিটো বৰালি মাছ 8 কিলো ওজনৰ বৰালি মাছ আৰু কিমানকৈ ইয়াত কিলো কিমানকৈ 1000 টকা অৰ্থাৎ 8000 টকীয়া এই বৰালি মাছ অৰ্থাৎ এই বৰালি মাছটো খাবলৈ আপুনি প্ৰতি কিলোত 1000 টকাকৈ দিব লাগিব আৰু ইয়াত 8 কিলো ওজন আছে আৰু এই ধৰণে ভোগালীৰ যি মাছৰ বজাৰ সেই মাছৰ বজাৰৰ আমি পৰিৱেশ দেখুৱাইছোঁ চিতল মাছ অকণমান দাঙি দিলে ভাল হ'ব অকণমান দাঙি দিয়ক এয়া চিতল মাছ আমি দেখুৱাইছোঁ এন ডি 24 দৰ্শকসকলক বৰিতাপা থুথিকাটা যি মিলন বজাৰ কিমান আছে ওজন এইটো 7.5 কিলো আছে 7.5 কিলো কিমানকৈ কিলো দিছে 950 টকা 950 টকা এইধৰণে প্ৰতি কিলো 950 টকাকৈ 7 কিলো ইয়াত ওজন আছে আৰু এইধৰণে দেখিবলৈ পোৱা গৈছে পুৱতি নিশা যথেষ্টখিনি লোক ইয়াত ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু কালি সন্ধিয়াৰে পৰা আমি এই যি উৰুকাৰ যি বজাৰ সেই বজাৰৰ পৰিৱেশ আমি দেখুৱাই আছোঁ এন ডি 24 দৰ্শকসকলক পোনপটীয়াকৈ আৰু এই মাছৰ বজাৰত হাজাৰ হাজাৰ লোকে ভিৰ কৰা পৰিলক্ষিত হৈছে বিভিন্ন প্ৰজাতিৰ মাছ আচলতে ব্যৱসায়ীসকলে লৈ আহিছে আৰু তেওঁলোকে যি পাইকাৰী হাৰত ইয়াত সামগ্ৰীসমূহ ইয়াত দিছে মাছসমূহ ইয়াত দিছে এইধৰণে আমি দেখুৱাইছোঁ অকণমান দাদা আগুৱাই আহক অকণমান আগুৱাই আহক অকণমান আগুৱাই আহিলে ভাল হ'ব কিমান আনিছে মাছ কিমান আনিছে কিমান মাছ আনিছিল বহুত আনিছোঁ বহুত আনিছোঁ কিমান কুইণ্টল আনিছিল 2 কুইণ্টল মান আনিছোঁ আপুনি 2 কুইণ্টল আনিছিল বিক্ৰী কেনেকুৱা হৈছে ভাল হৈছে ভাল হৈছে কি কি মাছ আছে আপোনাৰ মই ভকুৱা আছে ৰৌ আছে আপোনাৰ গ্ৰাছ কাৰ্প আছে চিলভাৰ কাৰ্প আছে বিঘেট আছে বিঘেট বোলে যিটো কয় বৰালি আছে ডাঙৰ বৰালি বেচিছোঁ ভকুৱা কিমান কি কিলো ভকুৱা মোৰ 480 হৈছে আৰু বিকেটটো কিমান
বিকেট গৈছে আপনার 300 260 এনেকুৱাই গৈছে পরিবেশটো দেখাম গ্রাহক ওলাই আছে আসলতে জুয়াকালি সন্ধিয়ার পর ধরনের হাজার হাজার গ্রাহকে ইয়াত ভিড় করা পরিলক্ষিত হয়েছে আর বড়ি তাপা থুথি কাটা এই যে মিলন বাজার উড়ুকার আগদিনাখন আসলতে নিখার ভাগর যে পরিবেশ সেই পরিবেশ আসলতে যথেষ্টখিনি ইয়াত জনসমাগম হয় আর খুচুরা যখন ব্যবসায়ী সেই ব্যবসায়ী সকলে এই বজারলে আহি তেওঁলোকে মাস্ক ক্রয় করে আসলতে ইয়ার যায়গে আর এই ধরনের উড়ুকার নিশা সকলে লগে ভাগে এসাজ খোৱাৰ বাবে উড়ুকার আগদিনাখনের পর আসলতে ইয়াত বড়ি তাপা থুথি কাটা মিলন বাজার আছে সেই মিলন বাজারত ভিড় করা পরিলক্ষিত হয় কেনেকুৱা কি খবর আপনার ভাল ভাল উড়ুকার শুভকামনা জানাইছো কেনেকুৱা ব্যস্ততা কেনেকুৱা উড়ুকার ব্যস্ততা ভালে আর সব সকলে লগে ভাগে এসাজ খোৱাৰ বাবে সাজু হয়েছে নিশ্চয় খাম বলে ভাবিছো আর আসিল আমি বড়ি তাপা থুথি কাটার পর পোনপটিয়াকৈ দৃশ্য দেখো আছো এনি 24 দর্শক সকল এই ধরনের পুয়তি নিশা সকল ওলাই আছে আর ওলাই আহি ইয়ার যে মাছর বাজার সেই মাছর বাজারত মাছ ক্রয় করিম বলে আহিছে উড়ুকার শুভকামনা জানাইছো কেনেকুৱা ব্যস্ততা ধন্যবাদ মাছ কি মাছ ক্রয় করিব চাই লো বাজারখন আগতে চাই আছো নিশ্চয়কৈ আর এই ধরনের আমি পোনপটিয়াকৈ দৃশ্য দেখাইছো ইয়া শীতল রৌ বরালি বিভিন্ন প্রজাতির মাছ ইয়াত উপলব্ধ হয়েছে আমি ব্যবসায়ী সকলের লগত অকমান কথা পাতিম বিক্রি কেনেকুৱা হয়েছে বিক্রি বর্তমান ভালো দেখি কিমান কিলো বিক্রি করলে এতিয়া 1350 টাকা প্রতি কিলো অকমান দেখাই দিলে ভালো হবে মাছটো অকমান যদি দেখাই দিয়ে বিক্রি হয়ে গেল কিমান আছিল মাছ কিমান কুইন্টাল আনিছিল মাছ মোটামুটি আপনার 10 কুইন্টাল মান আছে টোটাল 10 কুইন্টাল মাছ ক্রয় করে আনিছিল হয় কিমান কুইন্টাল বিক্রি করলে এতিয়ালৈকে আমার কুইন্টাল মান গোল বাস আরম্ভ হয়েছে মাত্র নিশ্চয়কৈ আসলতে এই ধরনের ব্যবসায়ী সকল ক্রমান্বয়ে আহি আছে আর সকলে নিজের নিজের যিখিনি মাছ সেই মাছ বিক্রি করে ইয়ার ওলাই গেছে দেখাইছো ভিন্ন প্রজাতির ইয়াত মাছ উপলব্ধ হয়েছে কোরপা আছে আপনি মই এরে ইয়ারে মাছ কিমান আনিছিল আপনি মাছ মই আনা নাই বেলেগে আনছি কিমান বিক্রি করলে এটা বর্তমান বিক্রি হওয়া নাই মানে কাস্টমার নিশ্চয়কৈ হব আর এই ধরনের দেখবলে পাইছে যে উড়ুকার নিশা সকলে লগে ভাগে এসাজ খোৱাৰ বাবে বড়ি তাপা থুথি কাটা যে মিলন বাজার সেই মিলন বাজারের পরিবেশ পুয়তি নিশা এই ধরনের হাজার হাজার লোক ইয়াত সমাগম হয়েছে আর সমাগম হয়ে সকলে নিজের সামর্থ্য অনুসরি নিজের সাধ্য অনুসরি অকনমান মাছ ক্রয় করে ইয়ারপা লগে ভাগে এসাজ খাম বলে ওলাই গেছে অকনমান দাদা আগুয়ে ভাল হব আপনি মাছ কিমান আনিছিল আনা নহয় আমি এত বিক্রিহে করো বিক্রি করে আছে কিমান বিক্রি করলে এতিয়ালৈকে আমি বেশি বিক্রি করা নাই মোটামুটি 60-70 কিলোমান বিক্রি 70 কিলোমান বিক্রি করলে কি কি মাছ আছে অকনমান কই দিও আমার ইয়াতে আছে আরি আছে গ্রাস আছে বিকেট কমন রৌ ভৌকা শীতল এইখিনি বর্তমান আছে আর রূপচান্দা আছে আমি পোনপটিয়াকৈ ইয়াৰ দৃশ্য দেখুৱাইছো মাছৰ বজাৰৰ দৃশ্য বড়ি তাপা থুথি কাটা মিলন বজাৰৰ মাছৰ বজাৰত এইধৰণে দেখিবলৈ পোৱা গৈছে যে কালি সন্ধিয়াৰে পৰা আজি পুৱতি নিশা পৰ্যন্ত এইধৰণে হাজাৰ হাজাৰ লোকৰ সমাগম হৈছে আৰু নিশাৰ ভাগত হাজাৰ হাজাৰ লোকে মাছ ক্ৰয় কৰিবলৈ ওলাই আহিছে সকলোৱে নিজৰ পছন্দ অনুসৰি নিজৰ সামৰ্থ্য অনুসৰি উৰুকাৰ নিশা লগে ভাগে এসাজ খোৱাৰ বাবে ইয়াত মাছ ক্ৰয় কৰিছে সমানে খুচুৰা যিসকল ব্যৱসায়ী সেই ব্যৱসায়ীসকলে ইয়াত পাইকাৰী হাৰত পাইকাৰী দৰত তেওঁলোকে মাছ ক্ৰয় কৰি খুচুৰা বজাৰত বিক্ৰীৰ বাবে সাজু হৈছে আজি দুপৰীয়া আৰু আজি সন্ধিয়া তেওঁলোকে বিক্ৰী কৰিব আৰু তাৰ বাবে কালি সন্ধিয়াৰে পৰা আজি পুৱতি নিশা পৰ্যন্ত এইধৰণে হাজাৰ হাজাৰ লোকে ভিৰ কৰা পৰিলক্ষিত হৈছে বড়ি তাপা থুথি কাটা মিলন বজাৰৰ পাইকাৰী মাছৰ বজাৰত আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।